নমস্কার বন্ধু বান্ধবী সকল, স্বাগতম জানাইছো অল জবস ইনফরমেশন চ্যানেলৰ নতুন এটা ভিডিঅ'লৈ। আজি আমি এই ভিডিঅ'ত চৰকাৰী চাকৰিৰ বিষয়ে আলোচনা কৰিম। ক'ত কিমান পোষ্ট ওলাইছে, কেনেকৈ আবেদন কৰিব লাগিব, যোগ্যতা কিমান লাগিব ইত্যাদি বিষয়ে আলোচনা কৰিম। চব ভিডিঅ'টো শেষলৈকে চাব। ডিষ্ট্ৰিক্ট এডাল্ট এডুকেশ্যন কাৰ্বি আংলং ৰিকুৱাৰমেণ্ট। আবেদনৰ অন্তিম তাৰিখ 29 ডিচেম্বৰ 2021 চন। 13 জন কেণ্ডিডেট বিচৰা হৈছে। প্ৰথম নম্বৰ চুপাৰভাইজাৰ, পদৰ সংখ্যা 2টা আৰু এই পদৰ বাবে দৰমহা হ'ব 14,000 টকাৰ পৰা 49,000 টকা, লগত গ্ৰেড পে থাকিব। আৰু এই পদৰ বাবে গ্ৰেজুৱেট কমপ্লিট কৰা যিকোনো ব্যক্তিয়ে আবেদন কৰিব পাৰিব। 2 নম্বৰ পদ লয়াৰ ডিভিজনেল এচিষ্টেণ্ট, পদৰ সংখ্যা 1টা আৰু এই পদৰ বাবে চেলাৰি হ'ব 14,000 টকাৰ পৰা 49,000 টকা, লগত গ্ৰেড পে থাকিব। আৰু এই পদৰ বাবে HS পাছ যিকোনো ব্যক্তিয়ে আবেদন কৰিব পাৰিব, লগতে কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব মিনিমাম 6 মান্থৰ কাৰণে। 3 নম্বৰ পিয়ন, পদৰ সংখ্যা 1টা আৰু এই পদৰ বাবে দৰমহা হ'ব 12,000 পৰা 47,500 টকা, লগত গ্ৰেড পে দিয়া হ'ব। আৰু এই পদৰ বাবে 8 পাছ ব্যক্তিয়ে আবেদন কৰিব পাৰিব। অধিক তথ্য জানিবৰ বাবে ডিছক্ৰিপশ্যনত দিয়া লিংকত গৈ সম্পূৰ্ণ চাব পাৰিব। তো এইখিনি আছিল আজিৰ ভিডিঅ'। যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু নতুন নতুন চাকৰিৰ খবৰ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল ন'টিফিকেশ্যন অন কৰি ৰাখিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।